আজি বনাব লৈছোঁ ইয়াৰ পিঠা আজিও আহিছে মিস্ত্ৰী ভাবিলোঁ মিস্ত্ৰী পিঠা বনাই চাহ দিওঁ এইকেইখন পিঠা বনাব সহজ আৰু মই মিক্সিত মাৰি ল'লোঁ মাৰি পেলাই পিঠাখিনি বনাই দিলোঁ আৰু আমাৰ মিস্ত্ৰীও এইকেইখন পিঠা খাই খুবেই ভাল পায় আৰু ময়ো বনাই ভাল পাওঁ সেইকাৰণে ইয়াৰ পিঠাই মই বেছিভাগ বনাওঁ এতিয়া মই বনাই আছোঁ বাকীখিনি মোৰ বনোৱা শেষেই হ'ব কাৰণ আজি চাৰিজন আছে মানুহ ইয়াৰ পিঠাখিনি মোৰ বনোৱা শেষ হ'ল তাৰপাছত এতিয়া মই চাহ চাহখিনি বহাই দিওঁ চাহ খানি বহাই দিলো ইয়াত তাজা গাখীৰ তাজা গাখীৰটো বাকী চেপনী মাত্ৰ আনিছিলো একদম পানীয়ে পানী কি হ'ব আজি তাজা গাখীৰ আছে এয়া গাখীৰখিনি মই বাকী লৈছো এয়া চাহত দিবৰ কাৰণে এয়া চাওকচোন এইখিনি বাকী লৈছিলো এইখিনি গোটেই পানী একদম পানী আৰু এতিয়া মই এইখিনিও বাকী আপোনালোকক দেখাও সেইখিনি বাকী লৈছিলো মই গোটেই পানী দেখা পায়েইয়া চাওকচোন গোটেই পানী কি এইবিলাক এটা আমুল দাজা ক'ৰ পৰাই এইটো ক'ৰ বা প্ৰিণ্টেড এইটো বস্তু হে ভালকৈ চাব লাগিব এইটো ক'ৰ পৰাই হৈছে গোটেই পানী গাখীৰখিনিত গোটেই পানী এক্সপেৰি ডেটটো আছে কিন্তু ইমান পানী কিয় ন চাহখিনি মই চাহত দিম বুলি চাওঁ যে একদম গোটেই পানী কাৰণটো কি এতিয়া কি হ'ব এনেতো এক্সপায়াৰ ডেটটোতো আছে এক্সপায়াৰ ডেটটোতো আছেয়ে কিন্তু পানী কিয় হে এইটোতো বৰ ডাঙৰ কথা হৈছে এয়া চাওকচোন গোটেই পানীয়ে পানী পানী একদম এনে তামোল দাজা কি সুন্দৰ হেৰি গোটা হৈ থাকে গোটেই পানী এইখিনিয়ে গাখীৰ ওলাইছে গোটেই পানী এতিয়া চাওকচোন এই মিস্ত্ৰী গোটেই মাখাই দেখাই দিয়া চবে চবে চাই লওক

এতিয়া আমি দোকানীটো খুজি আনিছে আৰু তাজা বুলি আনিছো আমি ওচৰৰ দোকান এখনৰ পৰাই আনিছো এনেকে আনো আগে পিছে কিন্তু একবাৰতো এনেকুৱা ওলোৱা নাছিল এইবাৰ দেখা পাই মই বন্ধ সেইকাৰণে বাহিৰত ওলাই আনি মিস্ত্ৰী গোটেইকেইটাকে দেখা চাব আমি এইখন দোকানৰ পৰাই লৈছিলো আমি আমিও নিচোন চাহ দিয়াৰ লগে লগে দোকানৰ পৰা লৈছে আৰু হয়নে নহয় তেখেতো নাজানে পানী মুল তাজাৰ ওপৰত নে কি নহয় কিবা এটা ভিডিঅ' ব্যৱস্থা ল'ব লাগিব এতিয়া সকলোৱে ভিডিঅ'টো মই ভিডিঅ' এটা বনাম আপোনালোকে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিব যিমান পাৰে কাৰণ এইটোতো পইচাই দিয়া না হৈ গৈছে বাট সেইটো পইচাই দিয়ে কিনি লৈছে নহয় বৰপেটা <laughs> বনালো কাৰণ গাখীৰ দিব লোৱাৰ লগে লগে গাখীৰটো যিহেতু পনীয়া ওলাইছে সেইখিনি মই আপোনালোকক দেখালোঁ আৰু তাৰপিছত আৰু বেলেগ দোকান এখনৰ পৰা এইটো আনিছোঁ এইটো ঠিকে আছে এতিয়া মই চাহখিনি মিস্ত্ৰিক দি লওঁ কাৰণ বহুত দেৰিয়ে হৈ গ'ল চাহখিনি ৰেডি হৈ গ'ল পিঠা বনালোঁ এইখিনি চাৰিটা আছে আজি মিস্ত্ৰীতে চাহখিনি দি লওঁ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ নমস্কাৰ সকলোৱে ভালে থাকক সুস্থ থাকক